যিসকলে দিব তেওঁৰ কাৰণে দুআষাৰ আমি কথা পাতিম যে ফিজিকেলৰ আগত আপোনালোকে কি কি খাব লাগে কি কথা ধ্যান ৰাখিব লাগিব আৰু কেনেকৈ ফিজিকেলটো দিব যাতে আপুনি এবাৰতে পাছ কৰে ময়ো এছ এছ চি যদি ফিজিকেল লেবাৰে দিছিলোঁ এবাৰতে ক্লিয়াৰ কৰিছোঁ আৰু এবাৰতে চাকৰি লৈছোঁ এছ এছ চি জি টিত সেইটো কাৰণে দুটামান কথা কওঁ সেইকেইটা কথা ধ্যান ৰাখিব যদি আপুনি এছ এছ চি যদি ফিজিকেল দিবলৈ গৈ আছে আৰু ফিজিকেলত আপোনালোকে সময় গমেই পালে যিহেতু গৰম পৰিছে যথেষ্ট গৰম পৰিছে আৰু অসমতো যথেষ্ট গৰম পৰিছে বৰষুণ হৈছে যদিও জুন জুলাই মাহত গৰম যথেষ্ট বেছি পৰে সেইটো সকলোৱে গম পায় সেইটো কাৰণে এই সময়খিনি আপোনালোকে কি কি কথা ধ্যান ৰাখিব লাগিব প্ৰথম কথা এই সময়খিনি আপোনালোকে বেছি মছলা জাতীয় বস্তু নাখাব যিটো গৰম বস্তু সেইবিলাক বেছি নাখাব মছলা কমকৈ দি খাব মাংস মাছ খালোঁ মছলা কমকৈ দি খাব যাতে আপোনাৰ পেট জ্বলা পোৰা যাতে ডিচেণ্টেৰী আপোনাৰ নহয় প্ৰথম কথা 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 ডিচেণ্টেৰী ডিচেণ্টেৰী যদি আপোনাৰ হৈ যায় তেন্তে আপোনাৰ মানুহৰ বডি উইক কৰি পেলাই ডিচেণ্টি হোৱা লগে লগে আৰু এসপ্তাহ যদি দহ দিনৰ আপোনাৰ ডিচেণ্টি কেনেকৈ হৈ যায় তেন্তে আপুনি ফিজিকেলত কেতিয়াও পাছ কৰিব নোৱাৰে পাঁচ কিলোমিটাৰ ৰানিং এইটো গৰমত পাছ কৰা ইমান সহজ কথা নহয় যিসকলে ৰানিং কৰে তেওঁলোকে গম পায় আৰু যিসকলে নিজৰ কনফিডেঞ্চ আছে যে মই নিশ্চয়কৈ পাছ কৰি পাৰিম তেওঁলোকে নিজৰ যিটো ডায়েট সেইটো মেইনটেইন কৰি ৰাখিব আগতে যেনেকৈ খাই আছিল তেনেকৈ খাব কোনো এক্সট্ৰা বস্তু এতিয়া খোৱাৰ দৰকাৰ নাই আগতে যেনেকৈ খাইছিলে সেইটো বস্তুৱে খাই থাকিব আৰু নিজৰ ষ্টেমিনা বঢ়াবৰ কাৰণে আপোনালোকে যিবিলাক সচৰাচৰ যিবিলাক আমি গাঁওবিলাকত খাওঁ কল হওক ফল মূল হওক কাজু বাদাম খিচমিচ আমি জেনেৰেল যিটো আমি পাওঁ সেই বুট মগু সেইকেইটাকে আপোনালোকে খাই থাকিব অভাৰ বেছি খোৱা দৰকাৰ নাই আৰু কোনোৱে আপোনাক অনুৰোধ কৰিব বা কোনোৱে আপোনাক টিপছ দিব যে টেবলেট খাব পাৰি এনেকুৱা ধৰণৰ লিকুইড আছে এইবিলাক খাব পাৰি সেইবিলাক খোৱাৰ কোনো প্ৰয়োজন নাই আমি নেচাৰেল আমাৰ যিটো বডি আছে সেইটোৰ দ্বাৰাই আমি খুব ধুনীয়াকৈ পাঁচ কিলোমিটাৰ ৰানিং সম্পূৰ্ণ কৰিব পাৰিম তাৰ আগত মই কথা কওঁ যেতিয়া আপোনালোকে ৰানিং লাইন পাতিব যাব তিনিটা চাৰে তিনিটা মানত যদি লাইন পাতিব যায় তাৰ আগতে আপোনালোকে খালী পেট কৰি নাযাব আপোনালোকে কল চাৰিৰ পৰা পাঁচটা কল খাই যাব সৰু ছাইজৰ যদি হয় চাৰি পাঁচটা কল খাব আৰু ডাঙৰ চাইজৰ হ'লে দুটা বা তিনিটা কল খাই দিব যেতিয়া আপোনাৰ ৰানিংটো সাতটা বা চাৰে সাতটা যদি আপোনাৰ ৰানিং ষ্টাৰ্ট হয় তেন্তে সেই কলকেইটা আপোনাক যথেষ্ট শক্তি দিব কল কলত পটাছিয়াম থাকে সকলোৱে জানে আৰু ময়ো সেই কল খাই লৈছিলোঁ মই যেতিয়া ৰানিং কৰিবলৈ লাইন ধৰিছিলোঁ প্ৰায় তিনিটামান বজাত লাইন ধৰিব গৈছিলোঁ আৰু সেই সময়ত কল কেইটামান খাই লৈছিলোঁ বাকী মই একো বস্তু খোৱা নাছিলোঁ আৰু চকলেটজাতীয় বস্তু আপোনালোকে ৰাখিব পাৰে চকলেট ডেৰী মিল্ক আপোনালোকে এটা ৰাখিব পাৰে সেইটোও যথেষ্ট কাম কৰে কাম কৰে সেইটো এটা খাই দিব আৰু লগতে কল চাৰি পাঁচটা খাই দিব যদি আপোনাৰ ৰানিংটো লেটো হয় তেন্তে আপোনাৰ সেই বস্তুকেইটা আপোনাক শক্তি ৰাখি থাকিব আৰু ভিতৰত গৈ আপুনি বৰ বেছি বস্তু খাবলৈ সময় নাপাবও পাৰে বা আপোনাক নিদিবও পাৰে সেইটো কাৰণে বাহিৰত যাওঁতে সেইকেইটা বস্তু খাই যাবও পাৰে আৰু পানীয়ে নিজৰ বেগত লৈ যাব যাতে ভিতৰত পানী খাবলৈ নিজৰ সুবিধাটো কৰি ল'ব পাৰে আৰু পানী ৰাতি যথেষ্ট পানী খাই ল'ব যাতে আপোনাৰ ডিহাইড্ৰেশ্যন নহয় পানীৰ অভাৱ হ'লে বডিত ডিহাইড্ৰেশ্যন হয় সেইটো সকলোৱে জানে ৰাতি পানী দবাই খাই ল'ব আৰু ৰাতিপুৱা সময়ত কল কেইটামান খাই ফ্ৰেছ হৈ খুব ধুনীয়াকৈ বডি ক্লিয়াৰ কৰি ৰানিং কৰিবলৈ যাব সেইটো হৈছে মেইন কথা আৰু তাৰপিছত যেতিয়া আপোনাৰ হাইট চেজ এইবিলাক জুখিব ৰানিং যেতিয়া আপুনি কৰাই আহিব তাৰপিছত আপোনাৰ হাইট চেজ জোখা হ'ব তাৰপিছত জুখিব সেইকাৰণে ৰানিংটো যিহেতু প্ৰথমতেই হ'ব ৰানিঙত যাতে আপুনি অসুবিধা নহয় তাৰ কাৰণে আপুনি যিটো জোতা ব্যৱহাৰ কৰিব যদি আপোনাৰ ৰাস্তাত ৰানিং হয় বা গ্ৰাউণ্ডতো ৰানিং হয় তেন্তে আপুনি জোতা ব্যৱহাৰ কৰিব জোতা কমৰ ভিতৰত চেগা জোতা আছে পাঁচশ টকাৰ ভিতৰত আপুনি চেগা জোতা পাই যাব চেগা জোতা ব্যৱহাৰ কৰিব যি টি জোতা পিন্ধি নাযাব যাতে চোল এৰি যাব ৰছী ছিঙি যাব কিবা হৈ যাব ৰানিং কিন্তু এবাৰেই হ'ম আগতো আপোনালোকক কৈছোঁ ৰাণিং যিহেতু এবাৰেই হ'ব আপোনালোকে সেই এবাৰতে পাছ কৰিব লাগিব সেইটো কাৰণে নিজৰ জোতাযোৰ খুব ধুনীয়াকৈ সযতনে ৰাখিব আৰু সেইযোৰ সচৰাচৰ আপুনি পিন্ধি নাযাওঁ বেলেগ জোতা আপুনি পিন্ধি যাব ৰাফ ইউজৰ কাৰণে আৰু সেই জোতাযোৰ বেগত ভৰাই লৈ যাব সেইটো পিন্ধি আপোনালোকে ৰানিং কৰিব যাতে ৰানিং পিন্ধি যাওঁতে হয়তো জোতাযোৰ বেয়াও হৈ যাব পাৰে কেতিয়াবা কিবা হৈ যাব পাৰে গজাল সোমাব পাৰে কিবা হ'ব পাৰে সেইটো কাৰণে সেই সযজনে লৈ যাব আৰু গজালৰ কথা কিয় ক'লো মই যদি আপুনি ৰাস্তা ৰানিং কৰোঁতে খালী ভৰি ৰানিং কৰে তেনেকৈ যদি গজাল বা সৰু জোঙা শিলগুটি এটা আপোনাৰ ভৰিত সোমাই যায় তেন্তে আপুনি ৰানিং ফেইল কৰিব আৰু বেছি দবাই দিব নালাগে ৰানিংটো পাঁচ কিলোমিটাৰ ৰানিং শৰ্ট ৰাণিং নহয় ষোল্লশ মিটাৰ ৰানিং নহয় যে আপুনি শ্বুট মাৰি দিব একেকুবে পাঁচ কিলোমিটাৰ ৰানিং আপুনি ষ্টেমিনা লৈ লাহে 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 পিক আপটো বঢ়াই যাব বডি হিট হ'ব যিহেতু গৰমৰ দিন বডি হিট হওঁতে বেছি সময় নালাগে বডি হিট হোৱাৰ পিছত আপোনাৰ লাহে লাহে ৰানিংটো বঢ়াব একেবাৰতে মই দৌৰি দিম এক পাক মাৰ পিছত পিছত ৰানিং কৰিব নোৱাৰিব এনেকুৱা মোৰ লগত হৈছে আমাৰ বাৰতে আমাৰ আগৰ বেটছৰ মানে আমাৰ আগত যিটো গ্ৰুপ দৌৰিছিলে তাৰ এজন ল'ৰা এক্সিলেণ্ট মাৰি আছিলে আগত এক ডমচপটকৈ আগত আছিলে দুপাক মাৰিলে তিনি পাকত সি ৰখি দিব লগা হ'ল তাৰ পেটত ধৰিলে বুকুঠা মাই ধৰিলে উশাহ বন্ধ হৈ গৈছে সেইটো কাৰণে সেনেকুৱা ভুল নকৰিব যাতে আপুনি ৰানিং ফেইল কৰিবলগীয়া হয় নিজৰ যিটো ষ্টেমিনা আছে নিজে যিটো ৰানিং কৰি আছে ঘৰত যিটো ৰানিং প্ৰেক্টিছ কৰি আছিলে বাইছ মিনিট একৈছ মিনিট সেই হিচাপতে দৌৰিব তাত গৈ আপোনাৰ টাইম নিশ্চয়কৈ কমিব ষ্টেমি ষ্টেমিনাটো মেইন আপুনি ষ্টেমিনাটো ৰাখিব গোটেইখিনি ষ্টেমিনা একাই একপাক ৰাণি গোটেই ঘটাই দিলে পিছত দৌৰিব নোৱাৰিব সেই কথাটো ধ্যান ৰাখিব এইকেইটা সৰু সৰু কথা ধ্যান ৰাখিব এছ এছ চি যদি ফিজিকেল ইজিলি আপুনি ক্লিয়াৰ কৰিব পাৰিব আৰু যিসকলৰ হাইট চেষ্টৰ প্ৰব্লেম আছে কম আছে তেওঁলোকে সেইখন কাগজ লৈ যাব এইখন মই দি দিছোঁ স্ক্ৰেনত এইখন লৈ যাব আৰু আপোনালোকে অকণমান হ'লেও চুটাই যাব আৰু বাকী আমাৰ অসমৰ ল'ৰা ছোৱালী ফিজিকেল ইমান ফেইল নকৰে তথাপিও আমি ফিজিকেল কি কি কথাত ফেইল কৰে সেই বিষয়ে আমি নেক্সট আপোনালোকক জনাই যাম আজি ভিডিঅ'টো মানে ভিডিঅ'টো ভালকৈ লাইক কৰি দিব অকণমান শ্বেয়াৰ কৰি দিয়ক সেইটো চবেই ধন্যবাদ আপোনাৰ দিনটো শুভ হ'ব